নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। অসমৰ তিনিটাকৈ ডিটেনশ্যন কেম্পৰ 22গৰাকীকৈ শিশুক বিদেশী ঘোষণা কৰা হৈছে। এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ যে অসমৰ তিনিটাকৈ ডিটেনশ্যন কেম্পৰ 22গৰাকী শিশুক বিদেশী ঘোষণা কৰা হৈছে। এটা ব্ৰেকিং নিউজ আমি টাইম এইটো দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ। 22গৰাকী শিশুক বিদেশী ঘোষণা কৰা হৈছে। সদনত চেয়াৰমেন আলীৰ প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিছে এই তথ্য। কোকৰাঝাৰ শিলচৰ তেজপুৰ ডিটেনশ্যন কেম্পত চিনাক্ত কৰা হৈছে 22গৰাকীকৈ বিদেশী শিশু। ইয়াৰে 20গৰাকী শিশু 14 বছৰৰ উদ্ধাৰ, 2গৰাকী 14 বছৰৰ তলৰ শিশু আছে। অসমৰ 6 ডিটেনশ্যন কেম্পত আছে 181গৰাকীকৈ শৰণাৰ্থী। এটা বিশেষ তথ্য ইতিমধ্যে প্ৰকাশ কৰা হৈছে, 181গৰাকী শৰণাৰ্থীৰ মাজত 61গৰাকী বিদেশী ঘোষণা কৰা হৈছে বিদেশী ন্যায়াধীকৰণৰ ফালৰ পৰা। 120গৰাকী লোক এতিয়াও অভিযুক্ত হৈ আছে। অতি গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আমি টাইম এইটো দৰ্শকসকলৰ বাবে লৈ ৰাখিছোঁ। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত 2020 চনত মুকলি কৰি দিয়া হৈছিল 481গৰাকীকৈ লোকক। ডাঙৰ খবৰ এই মুহূৰ্তত অসমৰ তিনিটাকৈ ডিটেনশ্যন কেম্পৰ 22গৰাকীকৈ শিশুক বিদেশী ঘোষণা কৰা হৈছে। কোকৰাঝাৰ শিলচৰ আৰু তেজপুৰ ডিটেনশ্যন কেম্পত চিনাক্ত কৰা হৈছে 22গৰাকীকৈ বিদেশী শিশু। ইয়াৰে 20গৰাকী শিশু হৈছে 14 বছৰৰ উৰ্ধৰ আৰু 2গৰাকী 14 বছৰৰ তলৰ। অতি গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত ডিটেনশ্যন কেম্পত, অসমৰ 6 ডিটেনশ্যন কেম্পত এতিয়া আছে 181গৰাকী শৰণাৰ্থী। 181গৰাকী শৰণাৰ্থীৰ মাজত 61গৰাকীক বিদেশী ঘোষণা কৰা হৈছে আৰু 120জন লোক অভিযুক্ত বুলি ইতিমধ্যে তথ্য পোহৰলৈ আহিছে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত 2020 চনত মুকলি কৰি দিয়া হৈছিল 481গৰাকীকৈ লোকক। ডাঙৰ খবৰ এই মুহূৰ্তত 22গৰাকীকৈ শিশু বিদেশী ঘোষণা কৰা হৈছে। সদনত চেয়াৰমেন আলীৰ প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই তথ্য প্ৰকাশ কৰিছে। ব্যাপক চৰ্চিত এটা খবৰ এই মুহূৰ্তত যে 22গৰাকীকৈ শিশু, তিনিটাকৈ ডিটেনশ্যন কেম্প, কোকৰাঝাৰ, শিলচৰ আৰু তেজপুৰ, এই তিনিটা প্ৰান্তৰ তিনিটাকৈ ডিটেনশ্যন কেম্পৰ ভিতৰত 22গৰাকীকৈ শিশু এই পৰ্যন্ত বিদেশী হিচাপে ঘোষণা কৰা হৈছে। বিদেশী ন্যায়াধীকৰণৰ জৰিয়তে এইসমূহ শিশুক বিদেশী হিচাপে চিনাক্ত কৰা হৈছে। আৰু সদনত চেয়াৰমেন আলীৰ প্ৰশ্নৰ উত্তৰত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই তথ্য প্ৰকাশ কৰিছে আৰু য'ত তেওঁ এই গুৰুত্বপূৰ্ণ তথ্য ইতিমধ্যে প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। ইয়াৰ পূৰ্বে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত 2020 চনত 481গৰাকী লোকক মোকলাই দিয়া হৈছিল বা তেওঁলোকক যাবলৈ দিয়া হৈছিল। আৰু সদনত এই সন্দৰ্ভত চেয়াৰমেন আলীয়ে প্ৰশ্ন কৰিছিল বিধায়ক আৰু চেয়াৰমেন আলীৰ প্ৰশ্নৰ উত্তৰতেই এই তথ্য প্ৰকাশ কৰা হৈছে, য'ত কেইবাটাও বিশেষ খবৰ ইতিমধ্যে প্ৰকাশ পোৱা পৰিলক্ষিত হৈছে যে 22গৰাকী শিশুৰ ভিতৰত 20গৰাকীয়ে 14 বছৰ উৰ্ধৰ শিশু বুলি জানিব পৰা গৈছে, মাত্ৰ 2গৰাকী শিশু 14 বছৰৰ তলৰ বুলি তথ্য প্ৰকাশ কৰা হৈছে। আৰু ইয়াৰ উপৰি 6টাকৈ ডিটেনশ্যন কেম্প, অসমৰ 6টাকৈ ডিটেনশ্যন কেম্পত 181গৰাকী লোক বৰ্তমান থকাৰ খবৰ আহি পৰিছে। তাৰ মাজত 61গৰাকীক বিদেশী ঘোষণা কৰা হৈছে, বাকী 120জন লোক অভিযুক্ত বুলি তথ্য প্ৰকাশ কৰা হৈছে।